এয়া খাদ্যৰ সন্ধানত গিবন অভয়াৰণ্যৰ পৰা জনাঞ্চললৈ ওলাই অহা হাতীৰ এটা বৃহৎ জাক। জনাঞ্চলমুখী হাতীয়ে পথত লৈছে ক্ষন্তিক জিৰণি। হাতী চাবলৈ ওলাই আহিছে ৰাইজ। পিছে দিনৰ ভাগত শান্তভাৱে থকা হাতীৰ জাকটোৱে নিশাৰ ভাগত চলালে তাণ্ডৱ। মৰিয়নিত অথলে গ'ল কৃষকৰ হাড় ভগা পৰিশ্ৰম। বন্যহস্তীয়ে খাই তহিলং কৰিলে সেউজীয়া ধাননি পথাৰ। নিশাৰ ভাগত হাতীৰ জাকটোৱে অনিষ্ট কৰিলে বিস্তৰ কৃষিভূমি। গোটেই ৰাতিটো ইয়াতে থাকিলে, ইয়াত থাকি পিনি ধাননি পথাৰ খাই বৈ শেষ কৰাৰ পিছত যেতিয়া পোহৰ হ'ল তেতিয়াহে গৈছেগৈ। খেতি কৰি তাৰ যি ফল আমি পোৱাৰ সময়ত আচলতে হাতীয়ে প্ৰতি বছৰে এনেকুৱা উপদ্ৰৱ কৰি আহিছে। লক্ষণীয় কথাটো হ'ল হাতীৰ জাকটোৱে কৃষি অনিষ্ট কৰা ঠাইৰ পৰা বন বিভাগৰ কাৰ্যালয়লৈ দূৰত্ব মাথো 500 মিটাৰ। স্থানীয় লোকে বন বিষয়ালৈ বাৰে বাৰে ফোন কৰিলে কিন্তু গা নলৰিল বন বিভাগৰ। তাৰমানে কোনো গুৰুত্বই নিদিলে আমাক। আমি বাৰে বাৰে ফোন কৰিলোঁ, মানুহ গৈ পিনি মাতিলেগৈ, তথাপিতো তেওঁলোক নাহিলে। ঘটনাস্থলীত উপস্থিত নহ'ল এজনো বিষয়া, ফোন যোগেও নল'লে খবৰ। বৰ্তমান সময়লৈকে সেই বন বিভাগৰ যিটো ফোন নাম্বাৰত মই ফোন কৰিলোঁ তাৰ পৰা কলবেক এটা নাহিলে যে আপোনালোকৰ পথাৰৰ পৰা আচলতে হাতীখিনি গ'ল নে নাই, হাতীখিনি কি হ'ল, তাৰ পৰা একো আমাক কিন্তু খবৰ লোৱা দেখা নগ'ল। সেয়ে দুৰ্ভগীয়া ৰাইজে বন বিভাগৰ ওপৰত উজাৰিছে ক্ষোভ। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া খাদ্যৰ সন্ধানত গিবন অভয়াৰণ্যৰ পৰা জনাঞ্চললৈ ওলাই অহা হাতীৰ এটা বৃহৎ জাক। জনাঞ্চলমুখী হাতীয়ে পথত লৈছে ক্ষন্তিক জিৰণি। হাতী চাবলৈ ওলাই আহিছে ৰাইজ। পিছে দিনৰ ভাগত শান্তভাৱে থকা হাতীৰ জাকটোৱে নিশাৰ ভাগত চলালে তাণ্ডৱ। মৰিয়নিত অথলে গ'ল কৃষকৰ হাড় ভগা পৰিশ্ৰম। বন্যহস্তীয়ে খাই তহিলং কৰিলে সেউজীয়া ধাননি পথাৰ। নিশাৰ ভাগত হাতীৰ জাকটোৱে অনিষ্ট কৰিলে বিস্তৰ কৃষিভূমি। গোটেই ৰাতিটো ইয়াতে থাকিলে, ইয়াত থাকি পিনি ধাননি পথাৰ খাই বৈ শেষ কৰাৰ পিছত যেতিয়া পোহৰ হ'ল তেতিয়াহে গৈছেগৈ। খেতি কৰি তাৰ যি ফল আমি পোৱাৰ সময়ত আচলতে হাতীয়ে প্ৰতি বছৰে এনেকুৱা উপদ্ৰৱ কৰি আহিছে। লক্ষণীয় কথাটো হ'ল হাতীৰ জাকটোৱে কৃষি অনিষ্ট কৰা ঠাইৰ পৰা বন বিভাগৰ কাৰ্যালয়লৈ দূৰত্ব মাথো 500 মিটাৰ। স্থানীয় লোকে বন বিষয়ালৈ বাৰে বাৰে ফোন কৰিলে কিন্তু গা নলৰিল বন বিভাগৰ। তাৰমানে কোনো গুৰুত্বই নিদিলে আমাক। আমি বাৰে বাৰে ফোন কৰিলোঁ, মানুহ গৈ পিনি মাতিলেগৈ, তথাপিতো তেওঁলোক নাহিলে। ঘটনাস্থলীত উপস্থিত নহ'ল এজনো বিষয়া, ফোন যোগেও নল'লে খবৰ। বৰ্তমান সময়লৈকে সেই বন বিভাগৰ যিটো ফোন নাম্বাৰত মই ফোন কৰিলোঁ তাৰপৰা কলবেক এটা নাহিলে যে আপোনালোকৰ পথাৰৰ পৰা আচলতে হাতীখিনি গ'ল নে নাই, হাতীখিনি কি হ'ল, তাৰ পৰা একো আমাক কিন্তু খবৰ লোৱা দেখা নগ'ল। সেয়ে দুৰ্ভগীয়া ৰাইজে বন বিভাগৰ ওপৰত উজাৰিছে ক্ষোভ। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।